সকলোকে মোৰ চেনেলটোলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ মচলা চিকেন ড্ৰাই ফ্ৰাই। আৰু বনাবলৈ তেনে ইজি হয় আৰু খাবলৈ বহুত টেষ্টি হয়। চিকেনখিনি ভালদৰে ধুই লৈছোঁ। এইখিনি লৈছোঁ মই 300 গ্ৰাম আৰু নিমখ দিছোঁ 1 চামুচ, হালধি গুড়ি মই দিছোঁ 1/2 চামুচ আৰু ৰেড চিলি পাউডাৰ 1 চামুচ, মিট মচলা 1 চামুচ, জিৰা গুড়ি 1 চামুচ, গৰম মচলা 1 চামুচ আৰু এতিয়া মই দিম দৈ 1 চামুচ। এতিয়া মই ভালদৰে মিক্স কৰি ল'ম এইখিনি আৰু মিক্স কৰি হোৱাৰ পিছত 30 মিনিট ৰেষ্টত থৈ দিম। এতিয়া পেন এখন তেল দি পেলাই গৰম কৰি লৈছোঁ আৰু এইখিনিত দিম মই পিঁয়াজ। পিঁয়াজ লৈছোঁ মই 2টা মিডিয়াম জোখৰ আৰু এইখিনি মই পিঁয়াজখিনি মিহি মিহিকৈ কাটি লৈছোঁ আৰু এতিয়ালৈকে পিঁয়াজখিনি ৰঙচুৱা নহয় তেতিয়ালৈকে ভাজি ল'ম। আৰু এইখিনি মোৰ এতিয়া ৰঙচুৱা হৈ আহিছে, এতিয়া মই প্লেট এখনত নমাই থৈ দিম। এতিয়া মই নহৰু আদা পেষ্টখিনি ভাজি থাকিম যেতিয়ালৈকে কেঁচা গোন্ধটো নাযায় তেতিয়ালৈকে। আৰু মেৰিনেট কৰি থৈ দিয়া চিকেনখিনি এতিয়া মই ইয়াত দি দিম। এতিয়া এইখিনি মই ভালদৰে ভাজি ল'ম। এতিয়া অলপ সময়ৰ কাৰণে মই ঢাকি থ'ম, মিনিমাম 5 মিনিটমান ঢাকি থৈ দিম। 5 মিনিটৰ পিছত ঢাকোন খুলি চাইছোঁ, মাংসৰ পৰা এক্সট্ৰা তেল ওলাই আহিছে। আৰু অলপ সময় ভাজি ল'ম। আৰু ভাজি থোৱা পিঁয়াজখিনি মই ইয়াত এতিয়া দি দিম। এতিয়া এইখিনি মই মিলাই ল'ম। দহ মিনিটমানৰ কাৰণে মই ঢাকি থ'ম। 10 মিনিটৰ পিছত মই ঢাকোন খুলি চাইছোঁ, মোৰ মাংসখিনি সিজি আহিছে। আৰু কেঁচা জলকীয়া দি দিছোঁ। কেঁচা জলকীয়া মই 3-4টামান কেঁচা জলকীয়া দিছোঁ। আৰু এতিয়া মই দিছোঁ বাটাৰ। আৰু মই এইখিনি চিকেনখিনি মই ৰেডি হৈ আহিছে। এনেদৰে যদি বনাই খোৱা নাই এবাৰ ট্ৰাই কৰি চাব। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু যিসকলে নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি থৈ যাব।